নমস্কাৰ, মোৰ ইউটিউব চেনেল আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই কোমোৰা নিদিয়াকৈ হাঁহৰ মাংস বনাবলৈ লৈছোঁ। তো ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। নতুন কোনোবা সদস্য চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এফালে মই কেৰাহী তেল গৰমেই হৈ গ'ল আৰু ধুনীয়াকৈ এতিয়া মই ইয়াত দিম লং, ইলাচি, ডালচেনি এনেকৈ দি দিছোঁ, দেখিছে। আৰু এতিয়া মই ইয়াত দিম তেজপাতটো তেলত দিলে সঁচাকৈ বৰ ধুনীয়া চেণ্ট হয়। আৰু আগতে মই এনেকৈ হাঁহৰ মাংসৰ ৰেচিপি দিছোঁ, তথাপিতো আজি কোমোৰা নোহোৱাকৈ বনাওঁ। তো আপোনালোকৰ লগতো শ্বেয়াৰ নকৰাকৈ নোৱাৰোৱেই। তো ব'লকচোন ষ্টাৰ্ট কৰি দিওঁ। এয়া পিঁয়াজখিনি মই অলপ ডাঙৰকৈ কাটি লৈছিলোঁ, একেবাৰে মিহিকৈও কটা নাই বা পেষ্টটো বনাই লোৱা নাই। আৰু এতিয়া মই মাংসখিনি দি দিছোঁ। পিঁয়াজখিনি বহুত বেছি ৰঙা হ'বলৈও মই ভাজি লোৱা নাই। এয়া দেখিছে। এতিয়া মই মাংসখিনি পিঁয়াজ, তেল আৰু অকণমান দুটা মই শুকান জলকীয়া এড কৰি দিছোঁ। বহুত বেছি জ্বলাও নহয়, তো এনেকৈ অকণমান সময় ভাজি লওঁ ব'লক। এতিয়া মই ইয়াত এড কৰিছোঁ থেতালি থোৱা আদা ৰচুন পেষ্ট বনোৱা নাই, আপোনালোকে নিজে দেখিছেই। তো মই ইয়াত অকল থেতালিয়ে লৈছোঁ, যিহেতু চেণ্টটো ভাল আহে এনেকৈ থেতালি ল'লে। আৰু হাঁহৰ মাংসটো মোৰ অল টাইম ফেভৰেট হয়। আপোনালোকে কোনে কোনে হাঁহৰ মাংস খাই ভাল পায় মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। মই বহুতেই ভাল পাওঁ। আৰু এতিয়া আলু দি দিছোঁ, আলু বহুত বেছি দিয়া নাই। এতিয়া মই আকৌ এনেকৈ ভাজি লওঁ। এতিয়ালৈকে মই ইয়াত একো এড কৰা নাই, অকণমান সময় এনেকৈয়ে নৰ্মেলি ভাজি আছোঁ। গেছৰ ফ্লেমটো মই একেবাৰে কমোৱা নাই, বঢ়াই থৈ দিছোঁ। আৰু এতিয়া মই ইয়াত হালধি দিছোঁ আৰু সোৱাদ অনুযায়ী মই ইয়াত নিমখ দিছোঁ। আৰু লগতে মই জিৰা গুড়ি অকণমান, মিট মছলা আৰু ধনিয়া গুড়ি এনেকৈয়ে দিছোঁ। অকণমান সময় এনেকৈ ভাজি লওঁ। মছলাখিনি মই এনেকৈয়ে দি পিনে অকণমান সময় ভাজি লৈছোঁ। এতিয়া অকণমান গেছৰ ফ্লেমটো মই কমাই দিছোঁ। মছলাখিনি ভালকৈ অকণমান খাই লোৱালৈকে গেছৰ ফ্লেমটো কমাই দিছোঁ। তো এনেকৈ খায়ো ভাল লাগে আৰু হাঁহৰ মাংস যিকোনো ষ্টাইলতে বনালে খাই ভাল লাগে। তো এইটো ষ্টাইলতো আপোনালোকে ট্ৰাই কৰিব, বহুত ভাল পাব। এয়া দেখিছে একদম ধুনীয়াকৈ সিজি উঠিছে। খাওঁ খাওঁ লাগিছেনে বাৰু? এয়া চাওক। আৰু মোৰ এইফালে হাঁহৰ মাংস ৰেডিয়ে হৈ গ'ল। এয়া মোৰ ধুনীয়াকৈ ৰেডি হৈ গ'ল। আৰু আজিৰ সাজত আছে মোৰ ভাগৰ হাঁহৰ মাংস, আৰু এইফালে পনীৰ অকণমান বনালোঁ, আৰু এইফালে পোলাও আৰু সৰু সৰুকৈ কাটি থৈছিলোঁ ব্ৰইলাৰ চিকেন ড্ৰাই ফ্ৰাই কৰি দিছোঁ। তো ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, বাই বাই।